মই গাবলৈ লোৱা বৰগীতটিয়ে আপোনালোক শ্ৰী শ্ৰী শংকৰদেৱৰ ৰাগ মনশ্ৰী তাল কৰি গুৰুজনালৈ প্ৰণাম জনাইছোঁ।
মই কথা নকওঁ মই গান মানে বাথৰুম ছিংগাৰ বুলি কয় যে মই সেয়াহে মই নায়ক ছবিখনৰ জুবিন গাৰ্গে গোৱা আৰু ৰূপালী বৰাই গোৱা মতলীয়া
মন্দিৰৰ দুৱাৰ খোলা আজি মন্দিৰৰ দুৱাৰ খোলা মন্দিৰৰ দুৱাৰ খোলা বহে মিলন উৎসৱ মেলা বহে মিলন উৎসৱ মেলা মন্দিৰ দুৱাৰ খোলা আজি মন্দিৰ দুৱাৰ খোলা মন্দিৰ দুৱাৰ খোলা কোনো মংগল আৰতি গান কোনো মংগল আৰতি গান নাচি উঠে ভকত ৰে প্ৰাণ নাচি উঠে ভকত ৰে প্ৰাণ ও তোৰ হ'ল যে পূজাৰ বেলা ও তোৰ হ'ল যে পূজাৰ বেলা মন্দিৰ দুৱাৰ খোলা মন্দিৰ দুৱাৰ খোলা আজি মন্দিৰ দুৱাৰ খোলা মন্দিৰ দুৱাৰ খোলা স্বাগত নবাগত অতিথি স্বাগত নবাগত অতিথি ইয়াত খোলা বাকত হৈছো কাটি পুষ্পিত মন্দিৰ কানন বীথি পুষ্পিত মন্দিৰ কানন বীথি ফুলনি তল ভৰা তুলি ফুল মনোহৰা গাতিলো ফুলাহে মালা ও তোৰ হ'ল যে পূজাৰ বেলা ও তোৰ হ'ল যে পূজাৰ বেলা মন্দিৰ দুৱাৰ খোলা মন্দিৰ দুৱাৰ খোলা আজি মন্দিৰ দুৱাৰ খোলা মন্দিৰ দুৱাৰ খোলা মন্দিৰ দুৱাৰ খোলা থেংক ইউ সেই অনুষ্ঠানত আমি পল্লৱী সন্দিকৈৰ পৰা আৰু এটি গীত শুনিবলৈ পাম বুলি আশা কৰিলোঁ পল্লৱী সন্দিকৈলৈ গাঁওবোৰ ক'ত আছে কবি প্ৰণৱ কুমাৰ বৰ্মন গাঁৱৰ পৰা যিদিনা বাছ ভৰি নগৰলৈ আহিছিলোঁ সিদিনা ভবা নাছিলোঁ যে গাঁওবোৰ ক'ৰবালৈ গুচি যাব অচিনাকি ক'ৰবালৈ বিচাৰি নোপোৱা ক'ৰবালৈ মাৰ হাতৰ নাৰিকলৰ লাৰু কাগজত বন্ধা লগৰীয়াবোৰে চিঞৰিছিল নগৰত তোৰ মাৰৰ
পৃথিৱীখন ইমান সৰু উৰণি দূৰণি মাৰ মোৰ তিল পিঠা কাচি জমৰনি তই উভালিবলৈ নজনাৰ বাবে মোৰ এটা দাঁত বেৰিয়া চৰহাৰ পৰা পথাৰৰ কথা ভাবি মাকুতৰ দূৰে প্ৰতি কৰে মাজৰাতিবোৰ বহুত টেবুল কোৱাণ্টামৰ সূত্ৰ নগৰে জুৰি গাখীৰৰ সৰৰে দৰে কুঁৱলী পৰে কালি চিৰিয়াখানালৈ গৈছিল এই কথা ক'ব নোৱাৰোঁ কোনে মুকলি খাব পাৰিছোঁ না কামাখ্যালৈ গৈছিল ঈশ্বৰৰ দৰ্শনত খোজ দিয়াৰ কথা বিশ্বাস হ'ব জানো না প্লেনেটেৰিয়ামত আমাৰ চোতালৰ তৰাবোৰে মোক চিনি নাপায় জানো পপীয়া তৰা নাহিল উৰি আকাশ আছিল উৰি ইতি গৰু পিন্ধি নাপায় মা হাৱাই চেণ্ডেলযোৰ বলগাই ল'ব লাগিছিল চাৰ্টৰ ডিজাইনটো সলনি কৰিব লাগে পাৰিলে পেণ্টটো এঠেক থকা জিন্স এটা হ'লে ভাল লাগিছে পাৰা যদি ঘৰত গৈ পঠিয়াবি নহ'লে মা গাঁৱৰ পৰা আহি টিকি কেনেকৈ কথাবোৰ বুজাই কবি দেউতা খেতি চালি ভাল হৈছে চৰাবোৰ উৰি গৈছে ভণ্টি কবি ফুৰাবলৈ বতা চৰাই যাক ইতি কৰি নাপায় গধূলি বহুদিন তুমি চিত্ৰ বিদ্যুতৰ প্ৰাৰ্থনা আহ্বান ল'ৰাবোৰে টিভিত ক্ৰিকেট চায় আমাৰ গাঁৱৰ মানুহবোৰৰ দৰে হিমত মহাই বৰষুণৰ গান বুজি নাপায় কালি জিন্স এটা কিনি আনি টকা 28 মা মোৰ বান্ধৱী এজনী যোৰহাটত ফোনত কথা পাতিলে বহুত বিল যায় চাৰ্টৰ ডিজাইন একদম চিনেমাৰ নায়কৰ দৰে বৰ চিকচাক জিকজাক পৰীক্ষাৰ বাবে পঢ়াৰ শেষ মা তই পঠোৱা মানি অৰ্ডাৰটো পালোঁ দেউতাৰতো খং উঠা নাই ইতি তোৰ পিছাই মা মই মিলিব পাৰিছোঁ নগৰৰ সাজুটো নগৰৰ ভোজত আচৰিত হয় গাঁৱলীয়া আৰু ভোজৰ চিন্তা নাই মোৰ গাত মা কুঁৱলী পৰিছেনে গম ল'ৰাই পেপাৰ বজাইছেনে কোনোবাই পথাৰত মই নিজেই বন্ধ কথাৰ কাৰেণ্ট গোট হৈ গ'লোঁ সেই কথা ইয়াত ভাল তোৰ সৰু ল'ৰাৰ দৰে সৰু কাকা আজিকালি চব চেনেল সাংবাদিক মেগাজিনৰ কভাৰ কাৰোবাক ক'ব যদি কবি দেউতাৰ বেমাৰৰ বাবে সাঁচি ৰখা পইচাখিনি মোলৈ পঠিয়াবি কাম এটা আছে পিছত জানিবি ইতি তোৰ পিন্ধা মা নগৰৰ পৃথিৱীখন বহুত সৰু ঘূৰণীয়াৰে আৰু যে কিমান বেমাৰ মা মই ভাবিছোঁ চেণ্ডেলযোৰ বহুত পুৰণি চেণ্ডেলযোৰ পুৰণি নগৰৰ প্ৰেক্ষতাৰ ৰাস্তাতে গাঁৱবোৰ আছে মা গাঁৱবোৰ ক'ত আছে মেলা নাঙলৰ হিৰলো ফুলফলা মাটি কামনা ঘনমাত্ৰ দেহ আৰু দেহাতে সৃষ্টিৰ চেতনা কপালৰ ঘাম লাগি সেউজীয়া পৃথিৱী আমাৰ তুমি প্ৰাণময় মোহময় জীৱন মালিকা পথাৰ তোমাৰো স্বীকৃতি আছে তুমি কোনোবা আদিতম মানুহৰ সংগ্ৰামৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ মৃতম্যান কৃষকৰ সাধনা কঠোৰ নিৰন্ন বিমৰ্ষ ক্লান্ত শ্ৰান্ত সন্ধিয়া দুচিন্তা দুঃসহ হৈ পৰে মহাজনী অৰ্থনীতি দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা পাৰ ভাঙি পানী আহে ভূতৰ সেৱে সেৱে বাঢ়ে নাচে আৰু হাঁহে ক্ৰূৰ স্পৰ্শ ফেনী উত্তাল তৰংগৰাজি বুকুৰ সেউজীয়া সপোনটোকো কাঢ়ি লৈ যায় বাধা নাই অবাধে আহিল আৰু গ'ল তেতিয়া মই কাম
বিচিত্ৰ অভিব্যক্তি বিচিত্ৰ অভিব্যক্তি সন্মিলিত কৃষকৰ সমস্তৰ কণ্ঠ বিৰণীত বিদ্ৰোহৰ জাগৰণ আহে অভ্যুদয় প্ৰভাতী চেতনা অগ্নিদিশা দ্ৰুত অভিযান অবিৰাম অধিকাৰ সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজে ৰঙা ইতিহাস লিখা হয় পৰিৱৰ্তন আৰু হাল কোৰদালৈ নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক পলাতক দাস মহাজন পুঁজিপতি সমস্ত কৃষক বানপানী পাৰ হৈ আৰু আহিব নোৱাৰে সেউজীয়া প্ৰাণৰ পথাৰ সোণালী ৰূপালী হয় বাকৰি সোণকুটি লাগে নতুন আৰু নতুন সেই পথাৰ সেই সৃষ্টি সম্ভৱা বিপুল পথাৰ তোমাক নমস্কাৰ कुछ ना कहो मेरे सोनिया के साथी प्यार का मुझे चुन लिया मेरे सुन लिया पहला नशा पहला खुमार नया प्यार है नया इंतजार कर लो क्या अपना मेरे बिना तुझे बता पहला नशा पहला खुमार उड़ता ही फिरो इन हवाओं में या मैं झूम करो इन
জোৎস্নাৰে তোৰ তালে তালে জিলিকিছে বিশ্বতে জিলিকিছে বিশ্বতে মোক মজুলিলৈ মাতি থাকে মোক মজুলিলৈ মাতি থাকে মৰলৈ তোৰ চাপৰিত কহুৱাৰী আই মাতে নিমাতি ঘাটে নৌৰ ফেৰীৰে মাজুলীলৈ যাওঁ সবে নিমাতি ঘাটে নৌৰ ফেৰীৰে মাজুলীলৈ যাওঁ সবে মাজুলীলৈ যাওঁ সবে মাজুলীলৈ যাওঁ সবে কৰিলে ডাঙৰ মৌনা মিঠা মাতে পাহৰি ভাগৰ কৰিছিল স্নেহ মোক দুগালত চুমা খাই তেওঁৱে মোৰ পূজনীয়া মৰমৰ ৰাই চেনেহৰ চকু পানী ধাৰেৰে বোৱাই কোনে মোক ৰাখিছিল বুকুত শুৱাই টোপনি লাল কাল মুখখনি চাই তেওঁৱে মোৰ পূজনীয়া মৰমৰ ৰাই কান্দিছিলোঁ যেনে নৰিয়াত দুখ পাই একেঠিৰে কোনে মোৰ মুখলৈ চাই মৰো বুলি কান্দিছিল কাহিনী সমনীয়া তেওঁৱে মোৰ পূজনীয়া মৰমৰ ৰাই হৈছিলোঁ থিয় যেবে অ'ত ত'ত ধৰি পৰিলেনো কোনে গৈ ততালিকে লৰি নিচুকাইছিল মোৰ নাম গুণ গাই তেওঁৱে মোৰ পূজনীয়া মৰমৰ ৰাই মোৰ প্ৰতি এনে যাৰ মৰম অসীম কেনেকৈ সিজনাক মই পাহৰিম চেনেহ ভকতি মোৰ বাহুক সদায় তজু চৰণত সেয়া মৰমৰ ৰাই